So hello everybody and welcome back to the channel. So আমরা চাই গম পালাই আজি ভিডিওটো হ'ব হিমাংকুৰ MT খনৰ ওপৰত যোনখন নিউলি কি বুলি কয় 2.0 গ্ৰাফিক্স মৰা হ'ব আৰে এখন 2.0 গ্ৰাফিক্স মৰা হ'ব গ্ৰাফিক্স নহয় আৰু ডাইৰেক্ট 2.0 ৰিভিল মানে ডাইৰেক্ট ফুল বডি ফুল বাইক একচুৱেলি তো এতিয়া মই গৈ আছোঁ চন্দা গেৰেজলৈ আৰু ই ক'ব নাজানো এইখিনি পাৰ্টছ আছে বেক চাইডে পুৰা খুলি থোৱা আছে তো আজি কৰিম একচুৱেলি অলৰেডি চব হৈ গ'ল তো আজি কৰিম কালাৰ ৱৰ্কখিনি কৰিম আৰু আচলতে আজি চ' কালাৰ ৱৰ্কখিনি কৰিবলৈ হ'লে তো চন্দা চলাব লাগিব চব ফুল হ'ব আছে দেন ইয়াৰ পাছত যোনটো মেইন কনচেপ্টটো বুজাম বুজাম যিমানখিনি পাৰিছোঁ কৰি আছোঁ তো এতিয়া যাওঁ চন্দা চলে চকা টকা খোলোঁ তাৰ চকা টকাখিনি কালাৰ কৰিব আছে তাৰপাছত ষ্টেজ টু পাৰ্ট টু আছে যোনটো এতিয়া নেক্সট ষ্টেপখিনি কৰিব লাগিব চ' সেইখিনিতো কৰিমেই এতিয়া যাওঁ চন্দা আচলতে ফাৰ্ষ্টে বাইকখন ৱাছ কৰালোঁ আজি বতৰো বেয়া নহওঁতে ৰং চং কৰিবতো লৈছোঁ ঠিকে আছে চ' উপায় নাই এতিয়া যাওঁ চন্দা আচলতে আৰু বেলেগ কাম দুটামান আছে কৰি লওঁগৈ আৰু বাকী হিমাংকু আহি আছে ক'ত গ'লে ধৰিব পৰা নাই আৰু এইফালে আহিলে ৰেল গেটখন পৰি থাকেই উপায় নাই আৰু দেই চ' আজি হোপফুলি কালাৰটো হৈ যাব লাগে দেন বাকী কামখিনি কাইলৈ কৰি ল'ব লাগিব আৰু এখন ৱাছ কৰা হৈ গ'ল বৰ্তমান আৰু সেইফালে মোৰ গাড়ীখন কোনোবাই চাই আছে হৈ গ'ল 5 মিনিটমান হৈ গ'ল বেয়া ডিছকাছ কৰি আছোঁ ফটো চটো উলিয়াই মোবাইল চোবাইল উলিয়াই এতিয়া কালাৰ চালাৰ মাৰিবলৈ যাব লাগিব আৰু চন্দা হোপফুলি বিজি নাথাকিলে চ' চব কাম হৈ গ'ল আৰু কি হ'ল একচুৱেলি ৰং কৰোঁতে অলপ দেৰি হৈ গ'ল মানে তো ৰাতিপুৱাই খোলা হৈছিলে কিন্তু একচুৱেলি দাদাটো আহোঁতে দেৰি হৈ গ'ল চ' ধাম কৰিছিলোঁ কিন্তু আল্টিমেটলি কি হ'ল খেলটো মই চন্দা ওচৰত থৈ গৈছিলোঁ হেৰিটো কি বুলি কয় যে কি বুলি কয় চন্দা ওচৰত থৈ গৈছিলোঁ মই হেৰিকেইটা কি বুলি কয় চকাকেইটা খুলিছিলোঁ তাৰপিছত কি হ'ল একচুৱেলি সেইটো কালাৰটো এইটো হয় ৰেড ফ্ৰণ্ট হুইলৰ যোনটো এই খাপ বুলি কয় নেকি নাজানো কি কয় আৰু সেইটো বস্তুটো তো ফ্ৰণ্ট হুইলৰ যোনটো কেপ আছিলে এইটো মেটেলৰ সেইটো ক'ৰবাত পৰি থাকিলে তো আল্টিমেটলি এতিয়া কি হ'ল হুইলকেইটা লগোৱা নহ'ল আৰু চ' কালি যোনটো প্লেন আছিলে কেঞ্চেল হৈ গ'ল আজি একচুৱেলি চাবাজৰ ওচৰত গৈ কিনে এক্সট্ৰা কিট কি RC কিট লগাই আছিলোঁ তো দেৰি হৈ গ'ল তো এতিয়া আহি পিনে একচুৱেলি কি কৰিলোঁ ছানডে আছিলে তো কাম নাই পিছ চকাটো খুলি লৈ আহিলোঁ আৰু এতিয়া মই বনাব ট্ৰাই কৰিম হুইল কভাৰখন যোনখন ট্ৰেণ্ডত চলি আছে তো একচুৱেলি ময়ো লগাইছিলোঁ যোনটো প্ৰটোটাইপ আছিলে প্ৰজেক্ট মটৰ ৰেডৰ পৰা প্ৰটোটাইপত পাইছিলোঁ ফাৰ্ষ্টটো আৰু কলেক্ট কৰিছিলোঁ কিন্তু সেইটো মই ৰাহুলক দি দিলোঁ তো ঘৰ থাকে ৰাহুলক 390 লগাই থৈ দিছে আল্টিমেটলি তাৰ কি ডিছএডভান্টেজ এটা আছে কনছ এটা আছে যে কনছটো হ'ল যে হেৰি মাজে মাজে মানে টাইট কৰি থাকিব লাগে আৰু একচুৱেলি আমাৰ কি হয় এই এলয়ত এটা এক্সট্ৰা ভাগ এটা থাকে এইটো উঠি থাকে যে চ' হুইল কেপখন মানে যদি ইয়াত এনেকৈ এইটোতো ইয়াত একদম নাই তো ইয়াত হুইল কেপখন ইয়াত লাগ খাই গ'ল দিন কিন্তু আমাৰ অলপ বেছি ঘাটটা আছে মানে অলপ ওখ হয় তো সেইটো কাৰণে কি হয় বস্তুটো উঠি যায়গৈ মানে তো টাইট কৰি থাকিব লাগে মাজে মাজে সেইটো কাৰণে বিকিলোঁ আৰু এতিয়া নিজে বনাম চ' মোৰ কাৰণে আনি থৈ দিছিলোঁ শ্বীট এখন চ' সেইখনেই এতিয়া হিমাংকু বাইকৰ ইউজ কৰি ল'ম তো মই অলপ মোৰ এনেও ডিলে হৈ আছে চ' চেক আউট দ্য কালাৰ সেইটো কৰা হৈছিলে একচুৱেলি 15 মিনিটছ নে 20 মিনিটছৰ ভিতৰত কালাৰটো পূৰা হাৰ্ডনেছ এটা মাৰি কিনে একচুৱেলি হৈ গৈছিলে টাইম লিমিট কম আছিলে কাৰণে কিন্তু এতিয়া পূৰা শুকাবলৈ ভালকৈ টাইম পাই গ'ল চ' এতিয়া বনাওঁ আমি হুইল কভাৰটো বনাব লাগে গাড়ীখন উলিয়াব লাগিব অলপ তো ফাৰ্ষ্টে কি কৰিছোঁ একচুৱেলি ডলা এখন লৈ লৈছোঁ দেশী যোগাৰ আৰু ডলাখন একচুৱেলি গোটেই চকাটো চাইজতে হৈছেগৈ মানে তো বাকী বেলেগ গোল বস্তুটো একো দেখা নাই তো ডলাখনে পাইছোঁ তো মানে কি কৰিম ফাৰ্ষ্টে শ্বেপটো দি লওঁ শ্বেপকেইটা দি লওঁ তাৰপিছত ইমানখিনি মই কাটিব লাগিব চাগে তো মানে সেইটো শ্বেপত মানে গোল কৰিম তাৰপিছত গোল কৰাৰ পাছত আন্দাজ এটা পাই যাম তো মানে ৰেডিয়াছটো কমাই দিম আৰু তেতিয়া তো এইটো যিমান ডাঙৰ ৰেডিয়াছ হ'ব তাতকৈ অলপ তাত আন্দাজটো মাৰি কিনে এনেকৈ ইয়াৰ পৰা ইয়ালৈকে মানে ইয়াৰ পৰা ইমানখিনি হৈছে তো ডলাখন তো ইয়াৰ পৰা ইমানখিনি লাগে প্ৰথমতে কাটি ল'ম তাৰপিছত দৰকাৰ হ'লে বেছি কাটিম মানে তো ৰেডিয়াছটো কমাই দিম তো হৈছে গোলটো কৰি লওঁ দেন মাথা মাৰিম চকাটোত তো
এইটো আউটলাইনটো তলাখনৰ আৰু এইটো অলপ কমাই দিলোঁ ৰেডিয়াছটো এনেকৈ দেখাত আকৌ মোৰ একদম সৰু সৰুই লাগিছে ক'বলৈ ক'লে মানে কিন্তু যেতিয়া উলিয়াই দিম তেতিয়া ডাঙৰ ডাঙৰ লাগিব চ' লেটছ ট্ৰাই ইট এটা চাইডে হৈ যোৱাৰ পাছত কেছ নাই তেতিয়া নেক্সটটো মানে ডাইৰেক্ট বা আউটলাইনটো দি পিনে মানে ওলাই নিব পাৰিম ন চ' কাটাৰ চাটাৰ ৰেডি হৈ গ'ল কাটি লওঁ দেন টেষ্ট ফিটিং কৰি চাম তো তেনেকৈ হৈ গ'ল এতিয়া খেলটো হৈছে যে ইয়াৰ পৰা কিমান সোমাব ইয়াৰ পৰা যথেষ্টখিনি সোমাব একবাৰ চাই লওঁ ঠিক আছে তো ইমানখিনি আহিছে তো ৰেডিয়াছটো আৰু 2 ইঞ্চমান কমাব লাগিব অ'কে চলো फिर से काम पे लगते তো বহুত বস্তু ট্ৰাই কৰিলোঁ বাল্টিং আনি ট্ৰাই কৰিলোঁ তাৰপিছত মোৰ হেৰি অইল ড্ৰেইন কৰা বাকেট এটা ট্ৰাই কৰিলোঁ তো অইল ড্ৰেইন কৰা বাকেটটো একচুৱেলি ইমানখিনিলৈকে মিলে আৰু ইমানখিনি লাগে তো তাতকৈ অলপ বেছিকৈ বহলাই কাটি দিলোঁ যোনটো এতিয়া ঠিক লাগিছে মানে মোৰ চ' অলপ চলপ গ্ৰাইণ্ড মাৰি দিম কিন্তু এতিয়া মাজৰ হোলটোৰ ওপৰত কথা তো মাজৰটো এতিয়া কেনেকৈ মিলাও গম পোৱা নাই তো অলপ মেথমেটিকলি মাথাত মাৰোঁ মানে তো এনেকুৱাকৈ মাথা মাৰিম যাতে একদম মানে যোগ্য আৰু মাথা মাৰিম মানে এতিয়া উপায় নাই তো এইটো হৈ যোৱাৰ পাছত বাকী কেছ নাই চ' অলমষ্ট হৈ গৈছে আৰু কিমান টাইম লাগিলে বেছি টাইম লগাই নাই ভাই নট বেড চ' মমেণ্ট অফ ট্ৰুথ ফাইনেলি আউটকাম এটা আহিলে যোনটো মোৰ কাৰণেতো ঠিক আছে ফৰ ফাৰ্ষ্ট টাইম বুলি ক'বলৈ গ'লে হেণ্ডমেড হুইল কভাৰ্ছ DIY দেই আৰু এই গোলটো মাথা মাৰিলোঁ মই কৈছিলোঁ যোগাৰ কৰিব লাগিব বুলি তাৰপিছত মই আন্দাজ মাৰিলোঁ ডাইৰেক্ট প্লেটখনৰ মতে কাটি দিলোঁ ঠিকে আছে আৰু ইমানখিনি কাৰণ এই পাৰ্টটোতো ইমানখিনি গেপ থাকিবই লাগিব আৰু কি বুলি কয় যে এনেও তাত নামাবলৈ চাওঁতে লাগে কি নামাবলৈ আছে স্পকেট লাগিব চ' ঢাক খাই যাব সিটো চাইডৰ ডিছ ব্ৰেকখন আছে ডিছ ব্ৰেকখন আছে চ' সেইটো ঢাক খাই যাব চ' এতিয়া এইটো পূৰা স্মুথকৈ সমান কৰোঁ তাৰপিছত হৈ গ'ল কাম হৈ গ'ল কিন্তু জেগা এটা উলিয়াব লাগিব এনেকুৱাকৈ হেৰি হাৱা চাৱা মাৰিবৰ কাৰণে আকৌ হৈছে আৰু চ' আজি পাৰ্টটো আউটকামটো মোক ভালকৈ উলিয়াই দিওঁ অ'কে চ' 2-2.5 ঘণ্টা পাছত আৰু মই বনাই ল'লোঁ একচুৱেলি এটা পেয়াৰ দুটা পেয়াৰ তিনিটা পেয়াৰ চ' তিনিটা পেয়াৰ আৰু আউট অফ 3 দুটা চল্ড হৈ গ'ল আৰু লাষ্ট যোনটো আছে সেইটো বুকিং চলি আছে আৰু যোনটো মাজৰ হোলটোৰ কথা কৈ আছিলোঁ যে সেইটোৱে কৰিলোঁ এইটো দি এণ্ড সেইটো ফিনিচিং প্ৰডাক্টটো যোনটো ব্লেক কালাৰ কৰি দিলে যি দেখিছা চব পাৰফেকশ্যন চব ইমপাৰফেকশ্যন ক্লিয়াৰ হৈ যাব চ' হুইল কভাৰ পাৰ্টটো ক্লিয়াৰ ইয়াৰ পাছত আছে এক্সট্ৰিকেটটো ফিটিং কৰাটো তাৰপিছত অন দ্য ৱে হৈ আছে বেলি পেনটো অন দ্য ৱে হৈ আছে তো সেইটো বি কালাৰ কৰি কিনে ফিটিং কৰিব আছে সেইটো বি মাথা মাৰিব আছে চ' বস্তুবোৰ সামৰোঁ টাইম অলৰেডি কেইটা বাজিলে 10:30 বাজি গ'ল কেতিয়াবা আৰম্ভ কৰিছিলোঁ নাজানো মই ৰাতিপুৱাৰ পৰা নাই মানুহ চ' আজি পাৰ্টটো শেষ তো বাকীটো নেক্সটটো কেতিয়া শেষ হ'ব আৰু চ' ডাইৰেক্ট বেলি পেনটো ফিট কৰোঁ এক্সট্ৰিকেটটো ফিট কৰোঁ চ' এইয়া পূৰা ফিটিং কৰা হৈ গ'ল মজাকৈ ইয়াতে আছে এইটো তো এইফালৰ পৰা এনেকৈ সোমাই কেনে ধুনীয়াকৈ জেগা আছে কৰিবলৈ কাৰণে সেইটো ঠিকে আছে বাকী বাইকখনৰ চকাটো চাব পাৰা চ' ভাইজাৰখিনি মই কাইলৈ মাথা মাৰিম মানে চাবাজ আজি বিজি আছিলে তো কালাৰটো এইটো আছিলে হোৱাইটৰ লগত ৰেডটো অভিয়াছলি জানে মোৰখনততো আছিলেই তো আজি কাম ইমানেই এইটো ভৰি লাগিলে এইটো এনেই আঁতৰি যায় তো এইটো হেৰি কৰি দিম কি বুলি কয় যে পেট্ৰল মাৰি আঁতৰাই দিম বাকী আজি যাওঁ ভাইজাৰখিনি ড্ৰপ কৰি আহোঁগৈ কাইলৈ ভাইজাৰখিনি ফিট কৰিমগৈ এইখনত ছাৰ ৰঙাকৈও ইমান এটা বেয়া নালাগিব দেখিছানে কি বগা অকল চিম্পল বগাকৈও তো এতিয়া এই ভাগকেইটা কাটিব লাগিব তেতিয়াহে ফিট হ'ব নহ'লে বস্তুটো নোসোমায় মানে এই নট লগা ভাগকেইটা কমপ্লিটলি কাটি উৰাই দিব লাগিব বেছি তাৰপিছত ফিটিং কৰি চাম কেনেকুৱা লাগে এই আগফালৰকেইটা কাটিম খালি চাগে দেই
মই ইমান এটা ঠিক দেখা নাই সাসপেনশনটো খেলিব কেটাকে যদি কাটাওতে জুঙাটো থবা জুঙাটো মানে এনেকৈ কাটিব লাগিব চোৱা এনেকৈ কাটি কেনে মানে এনেকৈ কাটি কেনে তললৈ জোঙা কৰি দিব লাগিব মানে এই বস্তু দেখিছা এই বস্তুটো এনেকৈ কৰি মিলাই দিব লাগিব মানে কিবা এটাকৈ মিলাম আৰু তেতিয়াহ'লে কাইলৈ ফিটিং কাইলৈ তাহলে ফাইনেল ফিটিং ন ভিতৰত থৈ দিয়া ভালকৈ চ' আজি ফিটিং কৰি কিনে মেইন হেৰি কিট চিট লগাইকৈ ফিটিং কৰি কিনে আজৰি হৈ যাম আৰু তাৰপিছত বাকী কাম কি আছে গ্ৰাফিক্স মাৰিবলৈ আছে গ্ৰাফিক্স মাৰিব আছে আৰু কি আছে আৰু বেলি পেন আহিবলগীয়া আছে আৰু বাছি এচেছখিনি লগাব আছে চ' ফিটিং কৰি লওঁ তাৰপিছত আউটকামটো দেখাই আছোঁ অ'কে তো এখন বাইকৰ আজি এই পাৰ্টটোত কমপ্লিট কৰিবই লাগিব চব এচেছৰিজ গোট খাই আছে দুটামান বাকী থাকি আৰু যেনেকৈ লিভাৰ কেটেল কালি কিনিব লাগিব আৰু পিছফালৰ নাও প্লেট কভাৰ এখন কিনিব লাগিব আৰু এণ্ড বেলি পেনখন আহিব আছে তো পেন ক'ব দি থোৱা আছে তো এতিয়া গ্ৰাফিক্স কিনিম আৰু মই এই ইয়াত যোনটো ওলাই আছে এইটো কনচেপ্ট লৈছোঁ আৰু ষ্ট্ৰীট ফাইটাৰৰ চ' সেই কনচেপ্টটো ইয়াত ট্ৰাই কৰোঁ যেনেকৈ হ'লেও কৰিবলৈ কাৰণে যদি বেয়া হয় তো বহুত বেয়া লাগিব হোপফুলি ভাল হ'লে হ'ল আৰু চ' এতিয়া ডাইৰেক্ট গ্ৰাফিক্স লগাওঁ তাৰপিছত কাম আৰম্ভ কৰি দিওঁ চ' ৰেডি আছে গ্ৰাফিক্সটো নেদেখাওঁ ডাইৰেক্ট আউটকামটো দেখাম মানে ফাইনেলি আফটাৰ চ' মেনি আপছ এণ্ড ডাউনছ বাইকখন ফাইনেলি ৰেডি হৈ গ'ল এণ্ড দিছ ইজ দ্য লুক Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. Go, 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 yeah, go, go, go. Hustle hard, hustle every single day. বহুত দিনৰ পাছত এইটো এটা প্ৰজেক্ট কৰিছোঁ আৰু বাইকৰ বহুত দিনৰ পাছত আৰু চ' try to keep it as simple as that so কেনেকুৱা লাগিছে ক'বা তো কাৰ্বন ফাইবাৰ দিলোঁ যোনটো পেপাৰ কোৱালিটি ইমান ভাল অহা নাছিলে চ' যেন তেন লগাই থৈ দিছোঁ আৰু বৰ্তমানলৈকে ঠিকে আছে চ' ভিডিঅ'টো অলৰেডি গম পালা যে ষ্ট্ৰীট ফাইটাৰ দুগাটি ষ্ট্ৰীট ফাইটাৰ পৰা ইনস্পায়াৰ্ড হৈছিলে চ' ষ্ট্ৰীট ফাইটাৰ ইনস্পায়াৰ্ড বুলি লিখিলোঁ এণ্ড দ্য সনু দাস ছিগনেচাৰ বস্তু তেল টাই দি অঁ একচুৱেলি এইকেইটা মই এতিয়া কাটি দিম ৰ'বা তেতিয়া অলপ আৰু ওপৰলৈ উঠিব এণ্ড ডি এম ফৰ হুইল কভাৰ্ছ যোনটো মই পাৰ্চনেলি বনাই পিনে চেণ্ড কৰোঁ চবকে চ' কেনেকুৱা লাগিলে ক'বা এণ্ড নেক্সট ভিডিঅ'ত চাগে গম পাবা এল্ট'খনত কি হৈ আছে যোনখন অন গোয়িং প্ৰজেক্ট কাৰ চলি আছে মোৰ চ' কিপ ৱাচিং এণ্ড পিছ আউট